নমস্কাৰ, গুড ইভিনিং। আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। আৰু পলম নকৰি লাইভটো আৰম্ভ কৰি যাওঁ। এইযোৰা হৈছে খুব ধুনীয়া পিয়ৰ ডাইটছৰ যোৰা। এই ধুনীয়া যোৰা ল'ব পাৰিব 6,300 টকা, 6,300 ৰুপিছৰ ৰেডি টুৱে পাব এই পিয়ৰ ডাইটছৰ ধুনীয়া যোৰা। চুমিবা গুড মৰ্ণিং, ৰীণা বা গুড শুভ সন্ধিয়া, গুড মৰ্ণিঙে ওলাইছে। এইযোৰ হৈছে পিয়ৰ ডাইটছৰ। এযোৰা কাপোৰ ল'ব পাৰিব 6,300 টকা, 6,300 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ ধুনীয়া যোৰা। আৰু এযোৰ হৈছে পিয়ৰ পাটৰ ছেকেণ্ড ছেটৰ যোৰা, কইনাৰ বাবে ল'ব পাৰিব এই ধুনীয়া যোৰা। ইয়াৰ দাম হ'ব 17,000, 17,000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ পাটৰ ধুনীয়া যোৰা। 17,000 টকাত ল'ব পাৰিব। আমাৰ যিহেতু চামাৰ চেল চলি আছে, সেইকাৰণে প্ৰত্যেকযোৰ কাপোৰতে চেল দি থকা হৈছে। জানুশ্ৰী বা গুড ইভিনিং, অনিতা বা গুড ইভিনিং। আমাৰ সন্ধিয়া লাইফলৈ 17,000ত ল'ব পাৰিব। আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ, খুব ধুনীয়া লাইট পিচ কালাৰ টাইপৰ হ'ব। ইয়াৰ দাম হ'ব 17,000, 17,000 টকাৰ ৰেডি টুৱে পাব এই পিয়ৰ পাটৰ ধুনীয়া ছেকেণ্ড যোৰা। হোৱাইটত মিচিং যোৰা দেখাব, 17,000 টকাত ল'ব পাৰিব এই পিয়ৰ পাটৰ যোৰা। আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ, লাইট স্কাই ব্লু কালাৰৰ হয়। ইয়াৰ দাম হ'ব 17,000 ৰুপিজ, 17,000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। ৰঞ্জু বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933। আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ ধুনীয়া যোৰা। এযোৰা কাপোৰ ল'ব পাৰিব 17,000ত, 17,000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই পিয়ৰ পাটৰ যোৰা। আৰু আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344। গুড ইভিনিং বা টছৰ যোৰা দেখাব, নিশ্চয় দেখুৱাম। আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ, পেৰট কালাৰত বনোৱা হৈছে। এই ছেকেণ্ড ছেটৰ ধুনীয়া যোৰা ল'ব পাৰিব 17,000ত, 17,000 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব। আৰু কইনাৰ বাবে ল'ব পাৰিব একযোৰা কাপোৰ 17,000ত ল'ব পাৰিব। কল্পনা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ। এইযোৰ হৈছে খুব ধুনীয়া স্কাই ব্লু কালাৰৰ পিয়ৰ পাটৰ ছেকেণ্ড ছেটৰ। ইয়াতো কেইবাটাও ডিজাইন কৰা হৈছে। এযোৰা কাপোৰ ল'ব পাৰিব 17,300 ৰুপিছত, 17,300 টকাত ল'ব পাৰিব। বৰ ধুনীয়া কাপোৰ, থেংক ইউ মঞ্জুবা। আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ ছেকেণ্ড ছেটৰ যোৰা। ইয়াতো কেইবাটাও ডিজাইন কৰা হৈছে। 17,300 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ পাটৰ ধুনীয়া যোৰা। আৰু কইনাৰ বাবে লৈ থ'ব পাৰিব। য়েল'ত ব্ৰকেট ডিজাইন চাৰি পাটৰ হ'ব নেকি, নাই নহয় বা। আৰু এইযোৰ হৈছে পিয়ৰ ডাইটছৰ, 6,300 টকাৰ ৰেডি টুৱে পাব, 6,300 ৰুপিছত ল'ব পাৰিব। আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা। আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকিট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত। অকণমান নেফেলাহি দে, এইযোৰ হৈছে পিয়ৰ নুনি। ইয়াৰ দাম হ'ব 4,000 ৰুপিজ, 4,000 টকাত ল'ব পাৰিব এই পিয়ৰ নুনি ধুনীয়া যোৰা। এযোৰ হৈছে পিয়ৰ হোৱাইট ডছৰ যোৰা। এযোৰা কাপোৰ ল'ব পাৰিব 6,800 ৰুপিজত, 6,800 টকাৰ ৰেণ্টটোৱে পাব এই পিয়ৰ হোৱাইট ডছৰ ধুনীয়া যোৰা। আৰু এযোৰ হৈছে পিয়ৰ নুনি। ইয়াৰ দাম হ'ব 4,300 ৰুপিজ, অ কোনোবা ওলাই অ 4,300 টকাত ল'ব পাৰিব। বৰ্ণালী বা গুড ইভিনিং, এইযোৰ বৰ ধুনীয়া লাগিছে, হয় বা। ৰেখা বা গুড ইভিনিং, থেংক ইউ, মোৰ কাপোৰ দুযোৰ পালোঁ, থেংক ইউ বিউটি বা। আৰু এইযোৰ হৈছে পদ্মিনী কটনত এৰি বোৱা হৈছে এই ধুনীয়া যোৰা, ল'ব পাৰিব 5,500 ৰুপিজত, 5,500 টকাৰ ৰেডি টুৱে পাব। এযোৰ হৈছে কটন কেঁচা পাটৰ যোৰা। ইয়াৰ দাম হ'ব 3,100 টকা, 3,100 টকাৰ ৰেডি টুৱে পাব এই কটন কেঁচা পাটৰ ধুনীয়া যোৰা। আৰু আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ, অসমী সংঘৰ অপজিটত ল'ব পাৰিব। এযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা। এযোৰা কাপোৰ ল'ব পাৰিব 6,500 ৰুপিজত, 6,500 টকাত ল'ব পাৰিব এই পিয়ৰ ডাইটছৰ ধুনীয়া যোৰা। এযোৰ হৈছে পদ্মিনীত কেঁচাপাট বোৱা হৈছে। ইয়াৰ দাম হ'ব 3,100 টকা, 3,100 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এই
কেঁচাপাট গাড়ী দিয়া যোৰা মই 21 তাৰিখে পেক কৰিছিলোঁ আজি পালোঁ দেই খুব ধুনীয়া ভাল লাগিছে থেংক ইউ বিনাবা আৰু এইযোৰ হৈছে পদ্মিনী কটনত এৰি বোৱা হৈছে এইযোৰা কাপোৰ ল'ব পাৰিব 5500 টকা 5500 ৰুপিছত ল'ব পাৰিব এই কটনত এৰি বোৱা যোৰা লক্ষীমপুৰ চিয়ৰি হ'ব নেকি লক্ষীমপুৰ কোন জেগা হয় আপোনাৰ আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ গেৰু ডিজাইনত বনোৱা হৈছে এইযোৰা কাপোৰ ল'ব পাৰিব 3200 ৰুপিছত 3200 টকাত ল'ব পাৰিব এই পদ্মিনী কটনৰ গেৰু ডিজাইন কৰা যোৰা এইযোৰ হৈছে কটন কেঁচাপাটৰ ইয়াৰ দাম হ'ব 3600 টকা লগতে ৰেডিটোৱে পাব 3600 ৰুপিছত ল'ব পাৰিব এই কটন কেঁচাপাটৰ ধুনীয়া যোৰা আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটতো ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা ইয়াৰ দাম হ'ব 3800 টকা 3800 ৰুপিছত ল'ব পাৰিব এই ধুনীয়া যোৰা আৰু এইযোৰ হৈছে টছত পাত বোৱা হৈছে ইয়াৰ দাম হ'ব 14500 ৰুপিছ 14500 টকাত ল'ব পাৰিব আৰু ডি এম চি ডি ফুল কৰা হৈছে এইযোৰা কাপোৰত খুব সুন্দৰকৈ বনোৱা হৈছে টাউনতে হয় লক্ষীমপুৰ চিয়ৰি নহয় বাৰু এইযোৰ হৈছে পদ্মিনী কটনৰ ইয়াৰ দাম হ'ব 3100 টকা 3100 ৰুপিছৰ ৰেডিটোৱে পাব এই পদ্মিনী কটনৰ ধুনীয়া যোৰা আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউছৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত স্বপ্নাবা আহি গ'লোঁ থেংক ইউ স্বপ্নাবা গুড ইভিনিং আমাৰ সন্ধিয়া লাইভলৈ তিনিচুকীয়া জিলাৰ ক'ত পোৱা যাব তিনিচুকীয়াত আমাৰ তেনেকুৱা নাই আপুনি অনলাইন পে'মেণ্ট কৰিব লাগিব অনলাইনৰ যোগেদি পাৰ্চেল ল'ব পাৰিব এইযোৰ হৈছে কেঁচাপাটৰ পদ্মিনী কটনত কেঁচাপাট বোৱা হৈছে ইয়াৰ দাম হ'ব 3100 টকা 3100 ৰুপিছত ল'ব পাৰিব এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা ইয়াৰ দাম হ'ব 4500 ৰুপিজ লগতে ৰেডিটোৱে পাব এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা ইয়াৰ দাম হ'ব 5500 টকা লগতে ৰেডিটোৱে পাব 5500 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব হিমাবা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এইযোৰ হৈছে পিয়ৰ হোৱাইট ড্ৰেছৰ যোৰা এযোৰা কাপোৰ ল'ব পাৰিব 6300 টকা 6300 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ টছৰ ধুনীয়া যোৰা এইযোৰ হৈছে চাদৰখন নুনি মেখেলাখন টছ নুনি হয় চেল বৰ্ডাৰ কৰা হৈছে এইযোৰা কাপোৰ ল'ব পাৰিব 5500 টকাত 5500 ৰুপিছত খুব সুন্দৰকৈ ল'ব পাৰিব এই টছ আৰু নুনিয়ে বোৱা ধুনীয়া যোৰা লক্ষীমপুৰ প্লিজ কণ্টেক্ট অ' ছৰি আমাৰ লক্ষীমপুৰত সোনীয়াবাই ষ্টক আছে আমাৰ ষ্টক সোনীয়াবাই ৰাখিছে আপোনালোকে তাৰ পৰা ল'ব পাৰিব লক্ষীমপুৰ লীলাবাৰী চাবতী ৰোড চালমাৰী স্কুলৰ ফ্ৰণ্টত ল'ব পাৰিব আৰু এইযোৰ হৈছে কটন চিল্কৰ একেবাৰে কণ্টাষ্টতে বনাই দিছে চাদৰখন মেহেন্দি গ্ৰীণ মেখেলাখন ৰেড আকৌ ব্লাউজটো হোৱাইটত কি যে কৰি বনালে নাজানো আৰু 1700 টকাত ল'ব পাৰিব পাপৰি বহুত দিনৰ মূৰত লাইভ পাইছোঁ থেংক ইউ মামু বা গুড ইভিনিং সঁচাকৈ বহুত দিনৰ মূৰত পাইছোঁ আপোনাক বিজয়লক্ষ্মী বা গুড ইভিনিং আৰু এইযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4300 টকা লগতে ৰেডিটোৱে পাব 4300 ৰুপিছত ল'ব পাৰিব এইযোৰ হৈছে কটন চিল্কৰ যোৰা অকণমানকৈ গেৰ কৰা হৈছে এইযোৰা কাপোৰ ল'ব পাৰিব 1650 টকা 1650 টকাৰ ৰেডিটোৱে পাব এই ধুনীয়া যোৰা পিয়ৰ মুগা দেখুৱাব পিয়ৰ মুগা আজি নেদেখুৱাম বা অহাকালিলৈ চাগে দেখুৱাম এইযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4300 ৰুপিছ 4300 টকাত ল'ব পাৰিব এই পিয়ৰ নুনি ধুনীয়া যোৰা আৰু এইযোৰ অকণমান ৰিজেক্ট আছে এইযোৰ হৈছে কটন চিল্কৰ যোৰা এইযোৰ ৰিজেক্টটোত তেনেকুৱা ইমানো হেৰি বিশেষ নাই বাৰু এনেই এইডোখৰ অকণমান এই সূতাডোখৰত অকণমান ববলৈ থাকি গৈছে মানে তাক হোৱা নাই ৰাজখনে সেইকাৰণে ফাক ফাক অলপ হৈ আছে কাপোৰযোৰ এযোৰা কাপোৰ ল'ব পাৰিব সেইবাবে 1400 টকা এইযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4000 ৰুপিজ 4000 টকাত ল'ব পাৰিব এই পিয়ৰ নুনি ধুনীয়া যোৰা 4000 ৰুপিজত ল'ব পাৰিব এইযোৰ হৈছে চাদৰখন নুনি চেল বৰ্ডাৰ কৰা হৈছে নাগা ডিজাইনত বনোৱা হৈছে মেখেলাখনো নুনিয়ে হ'ব ইয়াৰ দাম হ'ব 4700 ৰুপিজ 4700 টকাত ল'ব পাৰিব স্ক্ৰীনশ্বট কৰিবই নাপালোঁ কাপোৰবোৰ বহুত ধুনীয়া থেংক ইউ ধুনীয়া লাগিছে কাপোৰবিলাক থেংক ইউ টছৰ শাৰী দেখুৱাবচোন পাপৰি সময় হ'লে নিশ্চয় দেখুৱাম এইযোৰ হৈছে কটন চিল্কৰ যোৰা 1650 টকাৰ ৰেডিটোৱে পাব 1600 এফালে আহিব দেই পিছফালে
1650 টকা লব পাৰিব আৰু এজৰ হৈছে পিয়ৰ ডাইটছৰ জোৰা ইয়াৰ দাম হ'ব 6900 টকা লগতে ৰেডি টু ৱেৰ পাব 6900 ৰুপিছৰ লব পাৰিব এই ধুনিয়া জোৰা আৰু এখন হৈছে সেমিলুনি সিঙ্গুল সাদৰ এখন সাদৰ লব পাৰিব 1700 টকা লগতে খুব সুন্দৰকৈ ৰেডি টু ৱেৰ হৈ আছে আৰু এজৰ হৈছে পিয়ৰ টছৰ জোৰা ইয়াৰ দাম হ'ব 8100 ৰুপিছ 8100 টকাত লব পাৰিব এই পিয়ৰ টছৰ ধুনিয়া জোৰা আমাৰ লাইভটো যদি ভাল পাইছে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আমি লাইভ আহি আছোঁ কাংকান ধেমাজিৰ পৰা আমাৰ দোকানখন হৈছে ধেমাজিৰ চাকেট হাউচৰ সন্মুখৰ ৰাজ হোটেলৰ কাষত এখন হৈছে পদ্মিনীত কেঁচাপাত বোৱা হৈছে ছিংগুল চাদৰ 1700 টকাত ল'ব পাৰিব হয় হট পিংকত কটন কেঁচাপাত হ'ব নেকি নাই নহয় নিভাবা আৰু এইযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4300 টকা লগতে ৰেডি টু ৱেৰ পাব 4300 ৰুপিছত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ সৰু সৰু বুটা কৰা হৈছে এই ধুনীয়া যোৰা ল'ব পাৰিব 6500 ৰুপিছত 6500 টকাত ল'ব পাৰিব আৰু খুব সুন্দৰকৈ ৰেডি টু ৱেৰ কৰি থৈ আছে এখনো হৈছে সেমিনুনি ছিংগুল চাদৰ এখন চাদৰ ল'ব পাৰিব 1700 টকাত ল'ব পাৰিব আৰু এইযোৰ হৈছে পিয়ৰ টছৰ ইয়াৰ দাম হ'ব 6300 টকা লগতে ৰেডি টু ৱেৰ থাকিব 6300 ৰুপিছত ল'ব পাৰিব টছৰ যোৰা দেখুৱাব নিশ্চয় দেখুৱাম আৰু এখনো হৈছে পদ্মিনীত কেঁচাপাত বোৱা হৈছে ছিংগুল চাদৰ 1700 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ ডাইটছৰ যোৰা ইয়াৰ দাম হ'ব 6800 টকা 6800 ৰুপিছত ল'ব পাৰিব আৰু আমাৰ ডিব্ৰুগড় এড্ৰেছটো হৈছে ডিব্ৰুগড় মিলন নগৰ অসমী সংঘৰ অপজিটত ল'ব পাৰিব আৰু গুৱাহাটীত ল'ব পাৰিব গুৱাহাটীৰ বেলতলা 3D স্কোৱাৰ ৱালিছৰ ওচৰত KFC অপজিটত এইযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4300 টকা 4300 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ নুনি ধুনীয়া যোৰা এইযোৰ হৈছে পিয়ৰ ডাইটছৰ চেল্ফ বৰ্ডাৰ কৰা হৈছে এইযোৰা কাপোৰ ল'ব পাৰিব 6550 টকা 6550 ৰুপিছত ল'ব পাৰিব এইযোৰ হৈছে ছেমিনুনি যোৰা ইয়াৰ দাম হ'ব 4900 ৰুপিছ লগতে ৰেডি টু ৱেৰ পাব 4900 টকাত ল'ব পাৰিব এই পিয়ৰ নুনি ধুনীয়া যোৰা এইযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 4300 টকা লগতে ৰেডি টু ৱেৰ থাকিব 4300 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ নুনি যোৰা প্ৰণামী বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ যোৰহাটৰ ক'ত ল'ব পাৰিম যোৰহাটৰ কটকী পুখুৰী ইণ্ডিয়ান অইলৰ অপজিটত আছে মিনানিনী ফেশ্বন হাৰ বুলি তাতো ল'ব পাৰিব নহ'লে আমাৰ পৰা অনলাইন পে'মেণ্ট কৰি ল'ব পাৰিব আৰু এইযোৰ হৈছে ছেমিনুনি ইয়াৰ দাম হ'ব 5500 টকা লগতে ৰেডি টু ৱেৰ পাব আৰু এইযোৰ হৈছে পিয়ৰ হোৱাইট টছৰ যোৰা ইয়াৰ দাম হ'ব 6300 টকা 6300 টকাত ল'ব পাৰিব এই পিয়ৰ হোৱাইট টছৰ ধুনীয়া যোৰা নাজানো আৰু এইযোৰ হৈছে ছেমিনুনি যোৰা ইয়াৰ দাম হ'ব 4900 ৰুপিছ লগতে ৰেডি টু ৱেৰ পাব 4900 টকাত ল'ব পাৰিব নিৰ্ভমা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ বহুত দিনৰ মূৰত পাইছোঁ আপোনাক আৰু এইযোৰ হৈছে পিয়ৰ হোৱাইট ডাইটছৰ যোৰা গছপাত হৰা ডিজাইনত বনোৱা হৈছে এই ধুনীয়া যোৰা ল'ব পাৰিব 6550 টকা এইযোৰ হৈছে কটন কেঁচাপাতৰ যোৰা ইয়াৰ দাম হ'ব 5100 টকা 5100 ৰুপিছত ল'ব পাৰিব আৰু আমাৰ যিহেতু ছামাৰ চেল চলি আছে এই ছামাৰ চেল আপোনালোকে 25 তাৰিখলৈকে লাভ কৰিব পাৰিব এইযোৰ হৈছে খাদি কটনৰ যোৰা ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টু ৱেৰ পাব 2300 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব হোৱাইটত পদ্মিনী মিচিং যোৰা আছে নেকি চাব লাগিব বা যদি আছে নিশ্চয় দেখুৱাম কিন্তু পদ্মিনী কটনৰ দেখা নাই মই এতিয়ালৈকে ৰেচমি পাটৰহে দেখিছোঁ এইযোৰ হৈছে ছেমিনুনি পদ্মিনী কটনত কেঁচাপাত বোৱা হৈছে এইযোৰ কাপোৰ কিন্তু ব্লাউজ পিচটো নাই আপোনালোকে এইযোৰ কাপোৰ ল'ব বিচাৰিলে হোৱাটছআপতে দামটো মিলাই ল'ব লাগিব আৰু এইযোৰ হৈছে ছেমিনুনি যোৰা ইয়াৰ দাম হ'ব 6200 টকা 6200 ৰুপিছত ল'ব পাৰিব এই ছেমিনুনি ধুনীয়া যোৰা এইযোৰ হৈছে কটন নুনি ইয়াৰ দাম হ'ব 2400 টকা ছাব্বিছশ টকাত ল'ব পাৰিব এই কটন নুনি যোৰা 2400 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আৰু এইযোৰ হৈছে ছেমিনুনি যোৰা ইয়াৰ দাম হ'ব 5100 টকা 5100 ৰুপিছত ল'ব পাৰিব এই ছেমিনুনি যোৰা
আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 আৰু এযোৰ হৈছে পিয়ৰ টছৰ খুব ধুনীয়া যোৰা এযোৰা কাপোৰ ল'ব পাৰিব 7500 ৰুপিছত 7500 টকা ৰেডি টু ৱেৰ পাব এই পিয়ৰ ডাইটছৰ পিয়ৰ টছৰ ধুনীয়া যোৰা এটো হৈছে পদ্মিনী কটনৰ পাৰি ইয়াৰ দাম হ'ব 1670 টকা বা মিচিং চাদৰ মেখেলা দেখাব নেকি ৰেড কালাৰ আজি নেদেখুৱাম বা ৰাতিপুৱা বহুত কেইযোৰ দেখুৱালো কেঁচাবট কটনৰ হোৱাইটত চাদৰ হ'ব নেকি চাব লাগিব বা এইযোৰ হৈছে পিয়ৰ টছৰ গেৰ' ডিজাইন কৰা হৈছে 12500 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা এইযোৰ হৈছে চেমি নুনি ইয়াৰ দাম হ'ব 5200 টকা লগতে ৰেডি টুৱে পাব 5200 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব এইযোৰা কাপোৰ আৰু এইটো হৈছে পটি পাৰি নেভি ব্লু কালাৰ হ'ব ইয়াৰ দাম হ'ব 1670 টকা নতুন ডিজাইনৰ 2 নম্বৰ বিয়াছত দেখাব ছেকেণ্ড চেল নতুন ডিজাইনৰ ছেকেণ্ড চেল অলৰেডি আমি কমেও 15জনমান দেখুৱালোঁ এতিয়া প্ৰথম লাইভটো ষ্টাৰ্টিঙতে দেখুৱালোঁ আৰু সেইখিনি গোটেইখিনি নতুনে হয় আৰু এইযোৰ হৈছে পিয়ৰ নুনি 4300 টকাত ল'ব পাৰিব এইযোৰ হৈছে চেমিনুনি যোৰা ইয়াৰ কিন্তু ব্লাউজটো কটনত দিয়া হৈছে কাৰণ ব্লাউজটো চিলাবলৈ নোৱাৰে যে ফিচিকি ফিচিকি যায় সেইকাৰণে এইযোৰ কটনত দিয়া হৈছে ইয়াৰ দাম হ'ব 5300 টকা জ্যোৎস্না বা শুভ সন্ধিয়া এইযোৰ হৈছে টছ আৰু নুনিয়ে বোৱা ধুনীয়া যোৰা এযোৰা কাপোৰ ল'ব পাৰিব 6900 টকা 6900 ৰুপিছত ল'ব পাৰিব এই টছ নুনি ধুনীয়া যোৰা আৰু এইযোৰ হৈছে চেমিনুনি যোৰা ইয়াৰ দাম হ'ব 4900 ৰুপিজ লগতে ৰেডি টুৱে পাব 4900 টকাত ল'ব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 আৰু এইযোৰ হৈছে পিয়ৰ নুনি জাকৈ ছোৱালী ডিজাইনত বনোৱা হৈছে এই ধুনীয়া যোৰা ল'ব পাৰিব 4300 টকাত 4300 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ নুনি যোৰা আৰু এইযোৰ হৈছে চেমিনুনি ইয়াৰ দাম হ'ব 4900 ৰুপিজ লগতে ৰেডি টুৱে পাব 4900 টকাত ল'ব পাৰিব আৰু আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344 আৰু এইযোৰ হৈছে পাজকৰ যোৰা পদ্মিনী কটনৰ 3100 টকাত ল'ব পাৰিব এইযোৰ হৈছে পিয়ৰ নুনি চেল্ফ বৰ্ডাৰ কৰা হৈছে 4300 ৰুপিছৰ ৰেডি টুৱে পাব 4300 টকাত ল'ব পাৰিব এই পিয়ৰ নুনি ধুনীয়া যোৰা ৰঙা কেঁচাপাত কটন দেখুৱাবা আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ যোৰা খুব ধুনীয়াকৈ বনোৱা হৈছে এইযোৰা কাপোৰ ল'ব পাৰিব 4900 ৰুপিছত 4900 টকা ৰেডি টুৱে পাব অ' মা এখনো চাগে দামটো ভুলে হৈছে দেই একদম আঁঠু ওপৰৰ পৰা কঁকাললৈকে মানে বুকু লাগে ফুল লাগিব চাগে এখন ক'ব পৰা নাই কি হ'ব আৰু এইযোৰ হৈছে পিয়ৰ নুনি ইয়াৰ দাম হ'ব 6000 ৰুপিজ 6000 টকাত ল'ব পাৰিব এই পিকুমণি বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এইযোৰ হৈছে পদ্মিনী কটনৰ ইয়াৰ দাম হ'ব 4800 ৰুপিজ আৰু এইযোৰ হৈছে খাদী কটনৰ যোৰা ইয়াৰ দাম হ'ব 2300 টকা লগতে ৰেডি টুৱে পাব 2300 টকাত ল'ব পাৰিব এই খাদী কটনৰ ধুনীয়া যোৰা এইযোৰ হৈছে পিয়ৰ নুনি 4300 টকাত ল'ব পাৰিব এই পিয়ৰ নুনি যোৰা ব্লাউজ পিচ নোহোৱা কাপোৰযোৰ কি কাপোৰ ক'লা কেঁচাপাতৰ চৰি হেৰি কটন কেঁচাপাতৰ পদ্মিনী কেঁচাপাত হয় সেইযোৰ শুদ্ধ কৰিবগৈ নোৱাৰিছোগৈ আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ যোৰা ঐ ইয়াৰ দাম হ'ব 10200 টকা 10200 ৰুপিছত ল'ব পাৰিব এই পিয়ৰ পাটৰ যোৰা সবিতা বাক গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ আৰু এইযোৰ হৈছে পিয়ৰ পাটৰ খুব ধুনীয়া পিচ কালাৰ হয় একদম ধুনীয়া মৰম লগা কালাৰ হয় এইযোৰা কাপোৰ ল'ব পাৰিব 10200 ৰুপিছত 10200 টকাৰ ৰেডি টুৱে পাব মোৰ ফোনটো বেছি উৎপাত হৈছে নেকি আজি
এজোৰ হৈছে প্ৰিয় পাটৰ খুব লাইট কালৰ হয় খুব মৰম লগা এজোৰা কাপোৰ কিবা এটা মৰম লাগিছে নেজে নাজানো কি মৰম লাগিছে এজোৰা কাপোৰ লব পাৰিব 10200 ৰুপিছ 10200 টকাৰ ৰেডি টু ৱেৰ পাব নাইস কালৰ থ্যাংক ইউ সংগীতা বা আৰু এজোৰ হৈছে প্ৰিয় টছৰ ইয়াৰ দাম হ'ব 6300 টকা 6300 ৰুপিছৰ ৰেডি টু ৱেৰ পাব এই প্ৰিয় টছৰ জোৰা কটন উনি উলাই গৈছিলে গৈ এজোৰ হৈছে ইমান কি হৈছে বা কটন কেঁচা পাটৰ জয়মতী ডিজাইনত বনোৱা হৈছে এযোৰা কাপোৰ ল'ব পাৰিব 5800 টকা এযোৰ হৈছে চাদৰখন কটন কেঁচা পাটৰ মেখেলা আৰু ব্লাউজ হ'ব পিয়ৰ পাটৰ কি বকিছে বা চৰি দেই এখন ওপৰলৈ গ'ল এখন হৈছে চাদৰখন কটন কেঁচা পাটৰ মেখেলা টচ আৰু ব্লাউজটো টচৰে হ'ব 5200 টকাত ল'ব পাৰিব একদম পিয়ৰ পাট বনাই এযোৰ হৈছে কটন চিল্কৰ যোৰা 1650 টকাত ল'ব পাৰিব মামণি বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ তুলিকা বা গুড ইভিনিং আৰু এইযোৰ হৈছে পাজকৰ যোৰা ইয়াৰ দাম হ'ব 2800 টকা 2800 টকাত ল'ব পাৰিব এই প্ৰিয় পদ্মিনী কটনৰ যোৰা এইযোৰ হৈছে পদ্মিনী কটনৰ ডি এম চি সূতা দি ফুল কৰা হৈছে ইয়াৰ দাম হ'ব 5700 টকা 5700 টকাত ল'ব পাৰিব এই ধুনীয়া যোৰা আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ ৰিবি টাইপত বনোৱা হৈছে ইয়াৰ দাম হ'ব 1900 টকা লগতে ৰেডি টু ৱেৰ পাব 1900 টকাত ল'ব পাৰিব এযোৰা কাপোৰ টুটুমণি বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ ডি এম চি সূতা দি ফুল কৰা হৈছে ইয়াৰ দাম হ'ব 5900 ৰুপিছ 5900 টকাত ল'ব পাৰিব আৰু এইযোৰ হৈছে পদ্মিনী কটনৰ ইয়াৰ দাম হ'ব 3100 টকা লগতে ৰেডি টু ৱেৰ পাব 3100 টকাত খুব সুন্দৰকৈ ল'ব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 আৰু আমাৰ ভিডিঅ' কলৰ নাম্বাৰ হৈছে 6001929344 এইযোৰ হৈছে পদ্মিনী কটনৰ পেৰট কালাৰত বনোৱা হৈছে 3100 টকাৰ ৰেডি টু ৱেৰ পাব পূবালী বা গুড ইভিনিং শিখা বা গুড ইভিনিং আমাৰ সন্ধিয়া লাইফলৈ এযোৰ হৈছে পদ্মিনী কটনৰ ইয়াৰ দাম হ'ব 3100 টকা লগতে ৰেডি টু ৱেৰ পাব 3100 ৰুপিছত ল'ব পাৰিব আৰু এযোৰ হৈছে পদ্মিনী কটনৰ ইয়াৰ দাম হ'ব 3100 টকা লগতে ৰেডি টু ৱেৰ পাব 3100 ৰুপিছত ল'ব পাৰিব আমাৰ যোগাযোগৰ নাম্বাৰ হৈছে 7002708933 আমাৰ সন্ধিয়া লাইভটো ইমানতে সামৰিছোঁ অহাকালিলৈ পুনৰ লগ পাম